অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ ডিচি অফিচ মাজুলীত নতুনকৈ খালী হোৱা পদৰ বিষয়ে। ইয়াতে 22টাকৈ পদ ওলাইছে। এইকেইটা পদৰ কাৰণে আপুনি মেট্ৰিক পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব। এইটো আপুনি অনলাইন যোগে এপ্লাই কৰিব লাগিব। ইয়াৰ লাষ্ট ডেটটো হৈছে 15 নৱেম্বৰ। কি কোৱালিফিকেশ্যন লাগিব, কেনেকৈ এপ্লাই কৰিব, গোটেইখিনি ভিডিঅ'টোত গম পাব। এতিয়া মই ৰিক্ৰুইটমেণ্টৰ বিষয়ে চমুকৈ কৈ দিওঁ। ডিচি অফিচ মাজুলী হেজ ইনভাইটেড এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ 22 গাঁওবুঢ়া ভেকেঞ্চি ইন ৰেচপেক্ট অফ মাজুলী ডিষ্ট্ৰিক্ট। ইয়াতে ওলোৱা পোষ্টটোৰ নাম হৈছে গাঁওবুঢ়া। ইয়াত টোটেল 22টাকৈ খালী হৈছে। ইয়াতে বয়সৰ সময়সীমা কমেও আপোনাৰ 25 বছৰৰ হ'ব লাগিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন আপুনি কমেও মেট্ৰিক পাছ কৰা হ'ব লাগিব। আৰু ইয়াতে ছিলেকশ্যন প্ৰচেছ আপোনালোকৰ ইণ্টাৰভিউ লৈ ছিলেকশ্যন কৰা হ'ব। এতিয়া চাওক হাউ টু এপ্লাই। এপ্লাই কৰাৰ কাৰণে আপুনি কেৱল অনলাইন মাধ্যমৰ দ্বাৰাহে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰিবলৈ ইয়াৰ ৱেবছাইটত গৈ আপুনি এপ্লাই কৰিব পাৰে, নাইবা আপুনি এপ্লাই অনলাইনত গৈও এপ্লাই কৰিব পাৰিব। এপ্লাই কৰিবলৈ মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। তো এইখন হৈছে অফিচিয়েল ন'টিফিকেশ্যন। চাওক মাজুলী জিলাৰ মাজুলী ৰাজহচক্ৰ আৰু উজনি মাজুলী ৰাজহচক্ৰৰ অন্তৰ্গত নিম্নলিখিত লাট আৰু গাঁওসমূহত সৰ্বমুঠ 22টা গাঁওবুঢ়াৰ পথ খালী হৈ থকাৰ পৰিপ্ৰেক্ষিতত উক্ত প্ৰাৰ্থীৰ পৰা অনলাইন যোগে আবেদন বিচৰা হৈছে। চাওক তলত গাঁওসমূহৰ নাম আৰু মৌজাৰ নাম দিয়া হৈছে আৰু লাট নম্বৰটো দিয়া হৈছে। ইয়াতে কমলাবাৰী মৌজাৰ আণ্ডাৰত এইকেইখন গাঁও পৰিব, যেনে গেৰেকী, পোহাৰদিয়া 3 নং ফুৰামৰা, ভোগপুৰ মিৰি 1 নং ফুৰামৰা, গড়মূৰ সত্ৰ, বিৰিণাবাৰী গোৱালগাঁও, কমলাবাৰী সত্ৰ, ওপৰ বঢ়িয়ামাৰী, থাপাক গাঁও, পোহাৰদিয়া ফুটুকা পথাৰ, পতিয়াগাঁও, মতিয়াবাৰী, ওপৰ কাটনি, জমুদুচুক, নাগনচুক, জুগুনিধাৰী, লাচন। এতিয়া চাওক শালমৰা মৌজাৰ আণ্ডাৰত এইকেইখন গাঁও পৰিব, লাচনবালী গাঁও, ঔগুৰি, বাঘপাম, লাহন গাঁও, চিকাৰী গাঁও, কামজান, এলেঙি, আটৈচুক, কঁঠালখোৱা, কাৰ্কিচুক, জেংৰাই চাপৰি, বৰবিল, বেবেজীয়া, ফুটচাং, কান্ধুলিমাৰী আৰু আহতগুৰি মৌজাৰ আণ্ডাৰত পৰিব, অৱনী চাপৰি, শালমাৰী, শাগুনপাৰা, নমাতি, শাকুপাৰা। ইয়াতে কিছুমান যোগ্যতাসমূহ দিয়া হৈছে। চাওক আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব আৰু নিযুক্তি পাবৰ বাবে আবেদন কৰা গাঁৱৰ অথবা গাঁওসমূহৰ স্থায়ী বাসিন্দা হোৱাটো বাঞ্ছনীয়। আবেদনকাৰীৰ বয়স ন্যূনতম 25 বছৰ হ'ব লাগিব। আবেদনকাৰী হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। আবেদনকাৰী শাৰীৰিক আৰু মানসিকভাৱে সবল হ'ব লাগিব। আবেদনকাৰী আৰ্থিকভাৱে দেৱলীয়া হ'ব নালাগিব আৰু কোনো চৰকাৰী ধনৰ দেনাদাৰ হ'ব নালাগিব। আবেদনকাৰী চৰকাৰী চাকৰিয়াল হ'ব নালাগিব। নিজৰ নামত সংশ্লিষ্ট গাঁৱত স্থাৱৰ সম্পত্তি থাকিব লাগিব। কোনো ৰাজনৈতিক দলৰ সদস্য হ'ব নালাগিব। কোনো ধৰণৰ অপৰাধজনিত কাৰ্যত জড়িত হ'ব নালাগিব। গাঁওবুঢ়া পৰিয়ালৰ পাৰ্থিক অগ্ৰাধিকাৰ দিয়া হ'ব আৰু আবেদনকাৰী দুটাতকৈ অধিক সন্তানৰ পিতৃ হ'ব নালাগিব। চাওক আপুনি কি কি ডকুমেণ্টছ অনলাইন যোগে আবেদন কৰোঁতে ডকুমেণ্টছ কি কি লাগিব: স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ, বয়স আৰু শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ, বাকী যায় দেনামুক্ত প্ৰমাণপত্ৰ, স্থাৱৰ সম্পত্তিৰ প্ৰমাণপত্ৰ, ভোটাৰ পৰিচয় পত্ৰ নাইবা পেন কাৰ্ড, পাছপোৰ্ট আকাৰৰ ফটো, দুটাতকৈ অধিক সন্তানৰ পিতৃ নোহোৱাৰ শপতনামা, শাৰীৰিক আৰু মানসিকভাৱে সুস্থ হোৱাৰ প্ৰমাণপত্ৰ। ইয়াৰ পাছত কি কৈছে চাওক, আবেদনকাৰীয়ে দাখিল কৰা প্ৰমাণপত্ৰসমূহ যদি ভুৱা বুলি প্ৰমাণিত হয় তেন্তে তেখেতৰ প্ৰাৰ্থিত্ব তাৎক্ষণিকভাৱে নাকচ কৰাৰ লগতে আইনগতভাৱে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু ইয়াতে আপোনাৰ ছিলেকশ্যন পাৰ্চনেল ইণ্টাৰভিউ লোৱা হ'ব। চাওক কোৱা হৈছে যে যোগ্য বিবেচিত প্ৰাৰ্থীসকল মৌখিক সাক্ষাৎকাৰত অৱতীৰ্ণ হ'ব লাগিব। সাক্ষাৎকাৰৰ নিৰ্দিষ্ট স্থান আৰু সময় পৰৱৰ্তী সময়ত অৱগত কৰা হ'ব।
এইটোৱে আছিল এডভাৰ্টাইজমেণ্টটোৰ ডিটেইলছ। আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে 15 নৱেম্বৰ। যিবোৰ আবেদনকাৰী এলিজিবল হয় আবেদন কৰিব পাৰিব। এপ্লাই কৰিবলৈ মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। সবিশেষ এডভাৰ্টাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।